নমস্কাৰ জিকে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ মই মধুস্মিতা আগন্তুক CTET 2025ৰ কাৰণে এটা গুৰুত্বপূৰ্ণ টপিক আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ এৰিক এৰিকছনৰ যি সাইকোসোশিয়েল থিওৰি আছে সেই সন্দৰ্ভত আজিৰ ভিডিঅ'টোত আলোচনা কৰা হ'ব আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুত ইম্পৰ্টেণ্ট হয় গতিকে ভিডিঅ'টো শেষলৈকে চাব নিশ্চিতভাৱে উপকৃত হ'ব গতিকে আমি এতিয়া এৰিক এৰিকছনৰ বিষয়ে অলপ জানি লওঁ এৰিকছন সাইকোসোশিয়েল থিওৰি অফ ডেভেলপমেণ্ট গতিকে তেওঁ বিকাশৰ এটা মনোসামাজিক যি তত্ত্ব আগবঢ়াইছিল সেই সন্দৰ্ভত আমি আলোচনা কৰিম এতিয়া ইয়াতে এৰিক এৰিকছন জন্ম হৈছিল কেতিয়া 1902 চনত আৰু মৃত্যু হৈছিল 1994 চনত এই জাৰ্মান আমেৰিকান সাইকো এনালিষ্ট হয় তেখেত এক্সপান্ডেড ফ্ৰডছ থিওৰি অফ সাইকোসেক্সুৱেল ডেভেলপমেণ্ট ইনটু এ সাইকোসোশিয়েল থিওৰি হি বিলিভ ডেট তেওঁ কি বিশ্বাস কৰিছিল হি বিলিভ ডেট হিউমেন ডেভেলপমেণ্ট ইজ এ লাইফ লং প্ৰচেছ মানুহৰ যি বিকাশ সেইটো এটা কি হয় বুলি কৈছে লাইফ লং প্ৰচেছ অৰ্থাৎ জীৱনজোৰা প্ৰক্ৰিয়া হয় ডিভাইডেড ইনটু 8 stages তেখেতৰ যেটো মানে থিওৰি আছে হেতু কেইটা স্তৰত বা কেইটা পৰ্যায়ত ভাগ কৰা হৈছে বুলি কৈছে 8টা পৰ্যায়ত ভাগ কৰা হৈছে each with a specific psychosocial conflict to resolve আৰু ইয়াতে কি আছে বুলি কৈছে কিছুমান সাইকোসোশিয়েল অৰ্থাৎ মনোসামাজিক কনফ্লিক্ট আছে সংঘাত আছে বিকাশ হওঁতে গতিকে এই সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত আলোচনা কৰিম এতিয়া আহিছো পৰৱৰ্তী পইণ্টলৈ ইয়াতে আমি এতিয়া কেইটামান কি ফিচাৰ্ছ অৰ্থাৎ কেইটামান গুৰুত্বপূৰ্ণ বৈশিষ্ট্য সন্দৰ্ভত আলোচনা কৰিম কাৰ এৰিকছনৰ যেটো থিওৰি আছে হেতুৰ এটা চাওক ফাৰ্স্টটো হৈছে ডেভেলপমেন্ট অকাৰ্স এক্ৰছ দা এন্টায়াৰ লাইফ স্পান ইনফেন্সি টু ওল্ড এজ গতিকে আমাৰ যি বিকাশ হয় বুলি কৈছে ডেভেলপমেন্ট হয় বুলি কৈছে হেতু গোটেই এন্টায়াৰ লাইফ স্পানত হয় মানে গোটেই জীৱনজোৰা এটা প্ৰক্ৰিয়াত হয় অৰ্থাৎ ইনফেন্সি জন্ম হবৰ পৰা ওল্ড এজ যিমান বয়সলৈকে আসলতে জীয়াই থাকিব নেক্সট যেটো বৈশিষ্ট্য হৈছে each stage presents a psychosocial crisis conflict গতিকে প্ৰতিটো ষ্টেজত কি হয় বুলি কৈছে এটা সাইকোসোশিয়েল কনফ্লিক্ট থাকে মানে অৰ্থাৎ মনোসামাজিক এটা সংঘাত থাকে বুলি কৈছে আৰু সেই সন্দৰ্ভত আমি বিশদভাৱে আলোচনা কৰিম আৰু এতিয়া আহিছো 3 নম্বৰ নেচাৰটোলৈ 3 নম্বৰ নেচাৰটো হৈছে সাকসেসফুল ৰিজল্যুশন লিডস টু হেলদি personality development আৰু যদি তাতে মানে সাকসেসফুল থাকে কিবা এটা সফল হয় তেতিয়া এটোৱে কি কৰে বুলি কৈছে এটা হেলদি personality development কৰে অৰ্থাৎ সুস্থ আমাৰ ব্যক্তিত্বৰ বিকাশ সাধন কৰে এতিয়া আহিছো পৰৱৰ্তী বৈশিষ্ট্যটো হৈছে কি আনসাকসেসফুল ৰিজল্যুশন ক্ৰিয়েটস প্ৰবলেমছ ইন লেটাৰ ষ্টেজেছ গতিকে এনেকুৱা নহয় প্ৰতিটো কি হ'ব সাকসেসফুলে হ'ব বা সফলে হ'ব কিন্তু কেতিয়াবা কি হয় অসফলো হয় গতিকে তেনেকুৱাত কি হয় বুলি কৈছে ক্ৰিয়েট প্ৰবলেমছ অৰ্থাৎ সমস্যা কিছুমানৰ সৃষ্টি হয় লেটাৰ ষ্টেজেছ অৰ্থাৎ পৰৱৰ্তী ষ্টেজ বিলাকত এই সন্দৰ্ভত আমি ভালদৰে ষ্টেজেছ বিলাক আলোচনা কৰিম এতিয়া আহিছো নেক্সট যেটো বৈশিষ্ট্য হেতুলৈ 5 নম্বৰ বৈশিষ্ট্যটো পাৰ্সোনালিটি ইজ শেপড বাই সোশিয়েল কালচাৰেল এণ্ড এনভাইৰনমেন্টাল ইনফ্লুয়েন্সেস গতিকে আমাৰ যি ব্যক্তিত্ব হেতু কিহৰ জৰিয়তে শেপড হয় বুলি কৈছে বা গঠিত হয় বুলি কৈছে আমাৰ কিছুমান কালচাৰেল ফ্যাক্টৰ থাকে আমাৰ কিছুমান সোশিয়েল ফ্যাক্টৰ থাকে আৰু লগতে কিছুমান আমাৰ এনভাইৰনমেন্টাল অৰ্থাৎ পাৰিবেশিক কিছুমান প্ৰভাৱ থাকে নট জাস্ট বায়োলজিক্যাল ড্ৰাইভছ কেৱল আমাৰ জৈৱিক দিশসমূহৰ ওপৰতে আমাৰ ব্যক্তিত্বৰ প্ৰভাৱ নপৰে ইয়াৰ বিপৰীতে সামাজিক সাংস্কৃতিক আৰু আমাৰ পাৰিবেশিক মানে যিবিলাক দিশ আছে সেইবিলাকেও আমাৰ ব্যক্তিত্বত প্ৰভাৱ বিস্তাৰ কৰে এতিয়া আহিছো আমি ষ্টেজেছ কেটা প্ৰথমে আমি ব্ৰিফলি জানি লওঁ মেনশন কৰি দিম আৰু পৰৱৰ্তী সময়ত আমি এইকেটাকে বহলকৈ আলোচনা কৰিম ফাৰ্স্ট ষ্টেজটো হৈছে কি ষ্টেজ 1 টো হৈছে ট্ৰাষ্ট ভাৰ্সেছ মিষ্ট্ৰাষ্ট ইনফেন্সি ফ্ৰম বাৰ্থ টু 18 মান্থছ কিমান মান্থলৈকে অৰ্থাৎ জন্মৰ পৰা প্ৰায় 18 মাহলৈকে কি হয় বুলি কৈছে এই বিকাশটো হয় বুলি কৈছে আৰু 2 নম্বৰ ষ্টেজটো হৈছে কি অটোনমি ভাৰ্সেছ সেম এণ্ড ডাউট অৰ্থাৎ এইটো সময়ত কি হয় মানে আমাৰ স্বাধীনতা অৰ্থাৎ অটোনমি নিজৰ কিবা এটা সিদ্ধান্ত ল'ব পৰাৰ যেটো ক্ষমতা হেতু আমাৰ বিকাশ হয় আৰু লগতে ইয়াৰ বিপৰীতে যদি ভালদৰে নাপায় তেতিয়া কি হয় আমাৰ শেম অৰ্থাৎ মানে লাজ লগা বা সন্দেহ এনেকুৱা ধৰণৰ কিছুমান দিশৰ বিকাশ হয় toddler years from 18 months to 3 years গতিকে এটোৰ মানে এজ লিমিটটো কিমান বুলি কৈছে 18 মাহৰ পৰা 3 বছৰলৈকে বুলি ইয়াত উল্লেখ কৰিছে এতিয়া হেছো নেক্সট যেটো ষ্টেজ আছে হেতু হৈছে ইনিশিয়েটিভ ভাৰ্সেছ গিল্ট
আৰু এই যি ষ্টেজ 3 হয় ইয়াতে কিমান বছৰৰ পৰা কিমান বছৰলৈ অন্তৰ্ভুক্ত হৈ আছে 3 বছৰৰ পৰা 5 বছৰলৈকে যিসকল শিশু আছে এতিয়া আহিছোঁ পৰৱৰ্তী ষ্টেজটোলৈ ষ্টেজ নম্বৰ 4 আৰু এইটো হৈছে ইণ্ডাষ্ট্ৰি ভাৰ্চেছ ইনফেৰিয়ৰিটি মিডল স্কুল ইয়াৰ্ছ ফ্ৰম কিমানৰ পৰা কিমানলৈ 6 বছৰৰ পৰা 11 বছৰ বয়সলৈ এই ষ্টেজৰ ভিতৰত অন্তৰ্ভুক্ত হয় এতিয়া আহিছোঁ পৰৱৰ্তী ষ্টেজ কেইটালৈ ষ্টেজ নম্বৰ 5 অৰ্থাৎ আইডেণ্টিটি ভাৰ্চেছ কনফিউজন এইটোত এজ লিমিট কিমান বুলি কৈছে 12 পৰা 18 বছৰ বয়সলৈ নেক্সট ষ্টেজটো হৈছে ষ্টেজ নম্বৰ 6 আৰু এইটো হৈছে ইণ্টিমেচি ভাৰ্চেছ আইচলেশ্যন য়ং এডাল্ট ইয়াৰ্ছ ফ্ৰম কিমানৰ পৰা কিমান বছৰ বয়সলৈ বুলি কৈছে 18 পৰা 40 বছৰ বয়সৰ যিসকল ব্যক্তি আছে সেইসকল এই যিটো ষ্টেজ 6 হয় ইয়াৰ অন্তৰ্ভুক্ত হয় এতিয়া আহিছোঁ পৰৱৰ্তী ষ্টেজটোলৈ ষ্টেজ নম্বৰ 7 জেনেৰেটিভিটি ভাৰ্চেছ ষ্টেগনেশ্যন মিডল এজ ফ্ৰম 40 টু 65 ইয়াৰ্ছ কিমান 40 বছৰৰ পৰা 65 বছৰ বয়সৰ মানুহবোৰ ইয়াৰ অন্তৰ্ভুক্ত হয় এতিয়া আহিছোঁ ষ্টেজ নম্বৰ 8লৈ এইটো হৈছে ইণ্টিগ্ৰিটি ভাৰ্চেছ ডিছপেয়াৰ অল্ডাৰ এডাল্টহুড ফ্ৰম 65 টু ডেথ এইটো একেবাৰে শেষৰটো যিটো ষ্টেজ হয় আৰু ইয়াতে কি বুলি কৈছে 65 বছৰৰ পৰা আৰম্ভ কৰি মৃত্যু পৰ্যন্ত যিসকল ব্যক্তি আছে এই ষ্টেজটোৰ অন্তৰ্ভুক্ত হয় এতিয়া আমি ডিটেইলছত এই ষ্টেজ কেইটাৰ বিষয়ে আলোচনা কৰিম আপোনালোকে কনচেপ্টটো বুজিবলৈ চেষ্টা কৰিব ইয়াৰ পৰাই আপোনালোকৰ পৰীক্ষাত নিশ্চিতভাৱে প্ৰশ্ন আহিব প্ৰথমটো হৈছে ষ্টেজ 1 ট্ৰাষ্ট ভাৰ্চেছ মিষ্ট্ৰাষ্ট আৰু ট্ৰাষ্ট মানে কি বিশ্বাস আৰু মিষ্ট্ৰাষ্ট মানে হৈছে অবিশ্বাস গতিকে বিশ্বাস বনাম অবিশ্বাস গতিকে এই যিটো ফাৰ্ষ্ট ষ্টেজ হয় ইয়াতে দুটা ডেভেলপমেণ্ট দেখিবলৈ পোৱা যায় হয়তো শিশুটোৰ ট্ৰাষ্ট বিল্ড হ'ব বিশ্বাস বিল্ড হ'ব আৰু আদাৰৱাইজ কি হ'ব মিষ্ট্ৰাষ্ট অৰ্থাৎ মানুহৰ প্ৰতি অবিশ্বাস হ'ব গতিকে অলপ ডিটেইলছত জানি লওক দ্য ফাৰ্ষ্ট ষ্টেজ অফ এৰিকছনছ থিয়ৰী অফ psychosocial development occurs between birth and 18 months of age and is the most fundamental stage in life because an infant is utterly dependent. Developing trust is based on the dependability and quality of the child's caregivers. গতিকে কি বুলি কৈছে এই যিটো ফাৰ্ষ্ট ষ্টেজ হয় সেইটো অতি গুৰুত্বপূৰ্ণ হয় বুলি কৈছে আৰু এইটো কিমান বয়সৰ পৰা কিমান বয়সলৈকে থাকে জন্মৰ পৰা 18 মাহলৈকে থাকে আৰু এইটো মানুহৰ জীৱনৰ আটাইতকৈ মূল ষ্টেজ বুলি কোৱা হৈছে কাৰণ এইটো ফাৰ্ষ্ট ষ্টেজ হয় আমাৰ ডেভেলপমেণ্টৰ আৰু এইটো সময়ত কি হয় এটা ইনফেণ্ট এটা শিশু কি হয় কমপ্লিটলি ডিপেণ্ডেণ্ট হয় নিৰ্ভৰশীল হয় আৰু তেওঁলোকৰ যি বিশ্বাস সেইটো ডেভেলপ হয় কাৰ ওপৰত ডিপেণ্ড কৰি হয় মানে কোৱালিটি অফ দ্য চাইল্ডছ কেয়াৰ গিভাৰ্ছ অৰ্থাৎ পেৰেণ্টছে কেনেকুৱা ধৰণৰ মানে কেয়াৰ গিভাৰ কৰিছে বা কেনেকৈ সিহঁতৰ টেক কেয়াৰ কৰিছে কেনেকৈ ট্ৰাষ্ট বিল্ড কৰিছে সেইটোৰ ওপৰত বিশ্বাস মানে ডিপেণ্ড কৰিয়ে শিশুসকলৰ ট্ৰাষ্টটো বিল্ড হয় বিশ্বাসটো বিল্ড হয় আৰু লগতে যদি খুব ভালদৰে সিহঁতৰ মানে টেক কেয়াৰ কৰা নাই ডিপ্ৰাইভ হৈছে মাক দেউতাকৰ মৰমৰ পৰা ফেমিলিৰ মৰমৰ পৰা তেতিয়া কি হ'ব সেই শিশুসকলৰ মাজত মিষ্ট্ৰাষ্ট অৰ্থাৎ অবিশ্বাসৰ যিটো বীজ সেইটো সোপনি পুতিব আৰু পৰৱৰ্তী সময়ত বাঢ়ি গৈহে থাকিব গতিকে এইটো হৈছে অতি গুৰুত্বপূৰ্ণ ষ্টেজ আৰু এইটো সময়তে আমি শিশু এটাৰ যদি ভাল বিকাশ কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি ট্ৰাষ্টটো আনিবলৈ চেষ্টা কৰিব লাগে আৰু ট্ৰাষ্টটো কেনেকৈ হ'ব যিসকলে টেক কেয়াৰ কৰি আছে সেই যিসকলে কেয়াৰ কৰিছে তেওঁলোকে ইমান মৰম দিব লাগিব আৰু ইমানখিনি কমফৰ্ট দিব লাগিব যাতে বিশ্বাস কৰিব পাৰে সেইকাৰণে শিশু এটা চাবচোন মাকৰ কোলাত থাকি খুব ভাল পায় মাকৰ ওচৰত থাকি ভাল পায় দেউতাকৰ ওচৰত থাকি ভাল পায় কাৰণ কিয় তেওঁলোকক বিশ্বাস কৰিব পাৰে কিন্তু অচিনাকি মানুহ এজনৰ ওচৰলৈ হঠাতে যায় জানো কেতিয়াও নাযায় কাৰণ সিহঁতে বুজি পায় কোনে যতন লয় কোনে মৰম কৰে কোনে টেক কেয়াৰ কৰে সেইখিনি কথা বুজি পায় যাৰ কাৰণে সি মাক দেউতাকৰ প্ৰতি বা নিজৰ পৰিয়ালৰ মানুহৰ প্ৰতি কি হয় ট্ৰাষ্টটো বিল্ড হয় এতিয়া আহিছোঁ পৰৱৰ্তী যিটো পইণ্ট আছে সেইটোলৈ আৰু ইয়াতে অসমীয়াটো দিয়া আছে আপোনালোকে স্ক্ৰীনশ্বট ৰাখিও পঢ়ি যাব পাৰিব মই যেহেতু বুজাই দিছোঁ আকৌ অসমীয়াটো পঢ়া নাই এতিয়া বৰ্তমান নেক্সট ষ্টেজটো হৈছে অট'নমি ভাৰ্চেছ ছেম এণ্ড ডাউট দ্য ছেকেণ্ড ষ্টেজ অফ এৰিকছনছ থিয়ৰী অফ psychosocial development takes place during early childhood and is focused on children developing a greater sense of personal control গতিকে কি বুলি কোৱা হৈছে যেটো এৰিকছনৰ মানসিক সামাজিক মনোবিকাশৰ অৰ্থাৎ মনোসামাজিক বিকাশৰ তত্ত্বৰ দ্বিতীয়টো পৰ্যায় কি হৈছে বুলি কৈছে প্ৰাক বাল্যকালৰ সময়ত সংঘটিত হয় আৰু ইয়াত শিশুৱে ব্যক্তিগত নিয়ন্ত্ৰণৰ অধিক জ্ঞান গঢ়ি তোলাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয় গতিকে আমি পৰৱৰ্তী স্লাইডটো দিয়াৰ বিষয়ে ভালদৰে জানিম চিলড্ৰেন হু সাকসেসফুলি কমপ্লিট কি বুলি কৈছে যিসকল শিশুৱে সাকসেসফুলি অৰ্থাৎ সফলতাৰে এই যেটো পৰ্যায় আছে সেইটো কমপ্লিট কৰে সম্পূৰ্ণ কৰে দিস ষ্টেজ ফিল সিকিউৰ এইটো সময়ত শিশুৱে কি অনুভৱ কৰে নিজকে সিকিউৰ অৰ্থাৎ
মানে সুৰক্ষিত অনুভৱ কৰে এণ্ড কনফিডেণ্ট নিজকে আত্মবিশ্বাসী অনুভৱ কৰে while those who do not are left with a sense of inadequacy and self doubt গতিকে এইখিনি সময়ত কি নাথাকে শিশুৰ কোনো ধৰণৰ সন্দেহ নাথাকে Erikson believed that achieving a balance between autonomy and shame and doubt would lead to will which is the belief that children can act with intention within reason and limits গতিকে এইখিনিত একদম বেসিককৈ আপোনালোকক মই এই যেটো মানে পইণ্ট আছে ষ্টেজ আছে সেইটো কৈ দিছোঁ অটনমি এটা কথা মনত ৰাখিব এৰিকছনৰ যিকেইটা ষ্টেজেছ আছে এটাৰ লগত আনটো কমপ্লিটলি লিংক আছে মানে এতিয়া ফাৰ্ষ্টত আমি কি পাইছিলোঁ ফাৰ্ষ্ট ষ্টেজটো পাইছিলোঁ ট্ৰাষ্ট ভাৰ্চেছ মিষ্ট্ৰাষ্ট যদি শিশুতে খুব ভাল এটা পৰিৱেশ পায় খুব ধুনীয়াকৈ যতন লয় পেৰেণ্টছে কেয়াৰ কৰে গতিকে কি হ'ব শিশুটোৰ মনত বিশ্বাস গঢ়ি উঠিব আৰু যদি সেইখিনি নাপায় তেতিয়াহ'লে শিশুটোৰ মনত কি হ'ব সন্দেহ হ'ব গতিকে নেক্সট ষ্টেজত কি যেতিয়া বিশ্বাসটো গঢ় লৈ উঠিব তেতিয়া শিশুটো যেতিয়া ডাঙৰ হৈ আহিব তেতিয়া কি হ'ব নিজৰ ওপৰতে আত্মনিয়ন্ত্ৰণ আহিব নিজক বুজি পাব পাৰিব আৰু যেতিয়া মিষ্ট্ৰাষ্ট থাকিব অবিশ্বাস থাকিব গতিকে তেতিয়া কি থাকিব সন্দেহ থাকিব আৰু লগতে মানে কি থাকিব লাজ এটা ভাৱ থাকিব গতিকে ডেভেলপমেণ্টটো খুব এটা ভাল বুলি ক'ব নোৱাৰি ইয়াতে কি কৈছে আচলতে এৰিকছনৰ যেটো থিওৰি হয় সেইটো ক'ব বিচাৰিছে যে শিশু এটা ডেভেলপ হওঁতে আমাৰ সোসাইটিৰ আমাৰ কালচাৰৰ ইম্পেক্ট থাকে ইয়াত ঠিক আছে আৰু কি হয় শিশুটোক যদি আমি ভালদৰে গ্ৰো কৰিব চেষ্টা কৰোঁ ভালদৰে সুবিধাখিনি দিওঁ সকলো ফালৰ পৰা তেতিয়া শিশুটোৰ ভালদৰে বিকাশ হয় আৰু যদিহে আমি দিব নোৱাৰোঁ ইয়াৰ বিপৰীত যিখিনি দিশ আছে অৰ্থাৎ বেয়া ডেভেলপমেণ্ট হয় বুলি তেখেতে ক'ব বিচাৰিছে এতিয়া আহিছোঁ আমি নেক্সট ষ্টেজটোলৈ ষ্টেজ নম্বৰ 3 ইয়াতে কি কৈছে ইনিচিয়েটিভ ভাৰ্চেছ গিল্ট অৰ্থাৎ এইখিনি সময়ত কি কৰে যদি ভাল এটা এনভাইৰনমেণ্ট পায় ভালদৰে ডেভেলপ হয় তেতিয়াহ'লে শিশুটোৱে কি কৰিব ইনিচিয়েটিভ ল'ব পাৰিব আৰু যদিহে নোৱাৰে তেতিয়া গিল্টত থাকিব দ্য থাৰ্ড ষ্টেজ অফ চাইক'ছ'চিয়েল ডেভেলপমেণ্ট টেক্স প্লেচ ডিউৰিং দ্য preschool years. At this point in psychosocial development, children begin to assert their power and control over the world through directing play and other social interactions. গতিকে ইয়াতে কি কোৱা হৈছে মনোসামাজিক যেটো বিকাশৰ তৃতীয়টো পৰ্যায় হয় প্ৰাক বিদ্যালয়ৰ বছৰবোৰত সংঘটিত হয় মনোসামাজিক বিকাশৰ এইখিনিতে শিশুৱে কি কৰে খেলা ধূলা আৰু অন্যান্য সামাজিক পাৰস্পৰিক ক্ৰিয়াকলাপ পৰিচালনাৰ জৰিয়তে কি কৰে পৃথিৱীৰ ওপৰত নিজৰ ক্ষমতা আৰু নিয়ন্ত্ৰণ প্ৰকাশ কৰিবলৈ আৰম্ভ কৰে মানে সমাজত বা নিজৰ জীৱনত কিছুমান ক্ষমতা আয়ত্ত কৰিব বিচাৰে আৰু লগতে নিয়ন্ত্ৰণ কৰিব বিচাৰে নিজৰ যিবোৰ পৰিৱেশ আছে সেইবোৰক কি কৰিব বিচাৰে কন্ট্ৰোল কৰিব বিচাৰে এতিয়া আহিছোঁ নেক্সট পইণ্টলৈ চিলড্ৰেন হু আৰ ছাকচেছফুল এট দিছ ষ্টেজ গতিকে এই ষ্টেজত যিসকল শিশু মানে ভালদৰে বিকাশ হৈ আহি থাকে বা ছাকচেছফুল হয় সফল হয় তেতিয়া ফিল কেপেবল গতিকে কি অনুভৱ কৰে ফিল কেপেবল বুলি কৈছে ফিল কেপেবল and able to lead others. Those who fail to acquire these skills are left with a sense of guilt, self-doubt and lack of initiative. গতিকে এই পৰ্যায়ত যিসকল ব্যক্তি সফল হয় তেওঁলোক সেই শিশুসকলে আনক নেতৃত্ব দিবলৈ সক্ষম আৰু নিজকে সক্ষম অনুভৱ কৰে আচলতে গতিকে যিসকলৰ ভালদৰে ডেভেলপমেণ্ট হৈ গৈ থাকে চাবচোন বাৰু লিড কৰিব ট্ৰাই কৰে যিসকলে এই দক্ষতা আহৰণ কৰিব নোৱাৰে তেওঁলোকৰ মনত কি থাকে অপৰাধবোধ থাকে আত্মসন্দেহ থাকে আৰু উদ্যোগৰ অভাৱৰ সৃষ্টি হয় তেওঁলোকে লিড কৰিব নোৱাৰে মানে কাৰণ নিজে ডাউটত আছে নিজে নিজৰ ওপৰত বিশ্বাস কৰিব নোৱাৰে গতিকে কেনেকৈ বেলেগক আগুৱাই নিব পাৰিব গতিকে সেইটোৱে হৈছে ইনিচিয়েটিভ ভাৰ্চেছ গিল্ট Next stage to hoise industry versus inferiority. The fourth psychosocial stage takes place during the early school years from approximately ages 6 to 11. Through social interaction, children begin to develop a sense of pride in their accomplishment and abilities. গতিকে ইয়াতে কি কোৱা হৈছে মনোসামাজিক পৰ্যায়টো প্ৰায় 6 বছৰৰ পৰা কিমান বুলি কৈছে 6 বছৰৰ পৰা 11 বছৰ বয়সৰ প্ৰাৰম্ভিক বিদ্যালয় বছৰবোৰত সংঘটিত হয় সামাজিক পাৰস্পৰিক ক্ৰিয়াৰ জৰিয়তে শিশুৱে কি কৰে নিজৰ সাফল্য আৰু ক্ষমতাৰ প্ৰতি গৌৰৱ অনুভৱ কৰিবলৈ আৰম্ভ কৰে গতিকে নিজৰ যেটো কেপেবিলিটি আছে নিজে যিখিনি মানে কন্ট্ৰোল কৰিব পাৰে নিজৰ যিখিনি এচিভমেন্ট কাৰণ এইখিনি সময়ত কি হয় 6 পৰা 11 বছৰ বয়সলৈ যদি ল'ৰা-ছোৱালী কিবা এটা পুৰস্কাৰো পায় তেতিয়া কি হয় নিজক লৈ একেবাৰে গৌৰৱ অনুভৱ কৰিবলৈ আৰম্ভ কৰে
এতিয়া আহিছোঁ নেক্সট পইণ্টলৈ চিলড্ৰেন নিড টু কোপ উইথ নিউ ছ'চিয়েল এণ্ড একাডেমিক ডিমাণ্ডছ ছাকচেছ লিডছ টু এ চেন্স অফ কম্পিটেন্স হুৱাইল ফেইলিয়াৰ ৰিজাল্টছ ইন ফিলিং অফ ইনফেৰিয়ৰিটি গতিকে কি বুলি কৈছে যিসকল শিশুসকলে নতুন সামাজিক আৰু শৈক্ষিক দাবীৰ সৈতে মোকাবিলা কৰিব লাগিব এইখিনি সময়ত আচলতে পঢ়া শুনাৰ ক্ষেত্ৰতো কি হয় ল'ৰা ছোৱালীৰ অলপ মানে ডেভেলপ হৈ যায় এডভান্স লেভেলত আহি যায় আৰু লগতে সামাজিক কিছুমান কাৰ্যকলাপত নিজকে জড়িত কৰে গতিকে মানে তেওঁলোকে নিজকে এডজাষ্ট কৰে বা মোকাবিলা কৰা আৰম্ভ কৰে সফলতাৰ ফলত কি হয় যদি এইখিনি সময়ত ডেভেলপমেণ্টটো ভাল হয় তেতিয়া কি হ'ব দক্ষতাবোধৰ সৃষ্টি হয় কিহৰ সৃষ্টি হয় বুলি কৈছে দক্ষতাবোধৰ সৃষ্টি হয় আনহাতে বিফলতাৰ ফলত কি হয় হীনমন্যতা একেবাৰে হতাশা অনুভৱ কৰে নিজকে লুকুৱাই ৰাখিব বিচাৰে চাবচোন আমি যদি স্কুলতে ল'ৰা ছোৱালীবোৰ দেখোঁ 6 পৰা 11 বছৰৰ ল'ৰা ছোৱালীবিলাকক তেতিয়া কি হয় যিবিলাকৰ মানে একদম সেলফ কনফিডেন্স আছে সিহঁতে আগত বহিব আৰু একদম প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিব ইণ্টাৰেক্ট কৰিব পাৰ্টিচিপেট কৰিব কিন্তু যিসকলৰ খুব ভালদৰে ডেভেলপমেণ্ট আচলতে হোৱা নাই তেওঁলোকে নিজকে লুকুৱাই ৰাখিব বিচাৰে মোৰ লগত কথা নাপাতক একেবাৰে মানে পিছৰ ফালে লুকুৱাই ৰাখিব বিচাৰে গতিকে আমি এইখিনিৰ ফালৰ পৰাই বুজিব পাৰোঁ যে আমাৰ মানে যিটো আমাৰ ডেভেলপমেণ্ট কি হৈছে এটাৰ লগত আনটো লিংক আপ হৈ গৈ আছে এতিয়া আহিছোঁ পৰৱৰ্তী ষ্টেজটোলৈ আৰু এই ষ্টেজটো হৈছে ষ্টেজ নম্বৰ 5 আইডেণ্টিটি ভাৰ্চেছ কনফিউজন এইখিনি সময়ত কি হয় বুলি কৈছে আমি নিজৰ আইডেণ্টিটি এটা পাব পাৰোঁ নিজৰ পৰিচয় এটা পাব পাৰোঁ আদাৰৱাইজ আমাৰ কি থাকিব কনফিউজন থাকিব পাৰে আৰু এইটো কথা মানে আমাৰ এই ষ্টেজটো কিমানৰ পৰা কিমানলৈ হয় 12 বছৰৰ পৰা আৰম্ভ কৰি 18 বছৰ বয়সলৈকে এইখিনি আমাৰ থাকে মানে ইণ্ডাষ্ট্ৰি ভাৰ্চেছ যিটো কনফিউজন সেইটো থাকে ডিউৰিং এডলেচেন্স Children explore their independence and develop a sense of self. Those who receive proper encouragement and reinforcement through personal exploration will emerge from this stage with a strong sense of self and feelings of independence and control. Those who remain unsure of their beliefs and desires will feel insecure and confused about themselves and the future. গতিকে ইয়াতে কি কোৱা হৈছে কৈশোৰ কালত কি কালত বুলি কৈছে এডলেসেন্স মানে হৈছে কৈশোৰ কালত শিশুৱে নিজৰ স্বাধীনতা অন্বেষণ কৰি আত্মবোধ গঢ়ি তোলে গতিকে এইখিনি সময়ত কি হয় ল'ৰা ছোৱালীবিলাকে নিজৰ এটা আইডেণ্টিটি বিচাৰে আৰু ব্যক্তিগত অন্বেষণৰ জৰিয়তে যিসকলে উপযুক্ত উৎসাহ আৰু শক্তিশালীকৰণ লাভ কৰে তেওঁলোকে কি কৰে এই পৰ্যায়ৰ পৰা আত্মবোধ আৰু স্বাধীনতা আৰু নিয়ন্ত্ৰণৰ অনুভূতিৰে প্ৰবল উত্থান ঘটাব পাৰে গতিকে এইখিনি সময়ত যদি উৎসাহ থাকে উপযুক্ত মানে মেকানিজম থাকে বা মানুহে যদি মানে সোসাইটিৰ যদি এটা ভাল প্ৰভাৱ থাকে বা ডেভেলপমেণ্টটো ভালদৰে হৈ আহি থাকে তেতিয়াহ'লে কি হয় কিশোৰটোৰ মনত স্বাধীনতাৰ ভাৱ অনুভৱ হয় আৰু লগতে নিয়ন্ত্ৰণ কৰিব পাৰে নিজক নিয়ন্ত্ৰণ কৰিব পাৰে যিসকলে নিজৰ বিশ্বাস আৰু ইচ্ছাৰ বিষয়ে নিশ্চিত নহয় কিন্তু যিবিলাক মানে যাৰ ডেভেলপমেণ্ট ভালদৰে হোৱা নাই প্ৰথম ষ্টেজৰ পৰা তেওঁলোকে কি কৰে নিজকে আৰু ভৱিষ্যতৰ বিষয়ে নিৰাপত্তাহীনতা মানে তেওঁলোকৰ কি থাকে এফালে যদি আইডেণ্টিটি পায় এফালে কনফিউজন বা বিভ্ৰান্তি অনুভৱ কৰিব পাৰে এতিয়া আহিছোঁ পৰৱৰ্তী ষ্টেজটোলৈ ষ্টেজ নম্বৰ 6 ইণ্টিমেচি ভাৰ্চেছ আইচলেশ্যন এইখিনি সময়ত কি হয় বুলি কৈছে হয়তো যদি খুব ভালদৰে বিকাশ হৈছে শিশুটোৰ ষ্টেজ বাই ষ্টেজ তেতিয়াহ'লে কি হ'ব ইণ্টিমেচি মানে এটা মানে সম্পৰ্ক গঢ়ি তুলিবলৈ চেষ্টা কৰিব আৰু লগতে যদিহে সেইখিনি নাপায় কাৰো ওপৰত যিহেতু বিশ্বাসেই নাই গতিকে কি কৰিব আইচলেশ্যন অৰ্থাৎ অকলশৰীয়াকৈ থাকিব বিচাৰিব young adults need to form intimate loving relationship with other people success leads to strong relationships while failure results in loneliness and isolation this stage covers the period of early adulthood when people are exploring personal relationships গতিকে ইয়াতে কি কোৱা হৈছে যুৱ প্ৰাপ্তবয়স্কসকলে আন মানুহৰ সৈতে এইখিনিত এটা কথা কৈ দিওঁ কিমান বছৰৰ পৰা কিমান বছৰ মানুহখিনি ইয়াতে অন্তৰ্ভুক্ত হৈ থাকে ষ্টেজ 6ত 18 years to কিমানলৈকে থাকে 40 years 18 years to 40 yearsলৈকে থাকে আৰু এইখিনিত কি হয় অন্তৰংগ প্ৰেমময় সম্পৰ্ক গঢ়ি তুলিব পাৰে কাৰণ বিশ্বাসত এটা ডেভেলপমেণ্ট হৈ গৈ আছে ষ্টেজ বাই ষ্টেজ আৰু সফলতাই সুদৃঢ় সম্পৰ্ক গঢ়ি তোলে আনহাতে বিফলতাৰ ফলত কি হয় নিসংগতা আৰু বিচ্ছিন্নতা আহিব পাৰে এই পৰ্যায়টোৱে প্ৰাথমিক প্ৰাপ্তবয়স্কৰ সময়ছোৱাক সামৰি লয় যেতিয়া মানুহে ব্যক্তিগত সম্পৰ্কৰ সন্ধান কৰে নিশ্চয় আপোনালোকে এতিয়া বুজি পাইছে 6 নম্বৰ ষ্টেজটো এতিয়া আহিছোঁ 7 নম্বৰ ষ্টেজটোলৈ
7 নম্বৰ ষ্টেজটো হৈছে জেনাৰেটিভিটি ভাৰ্চেছ ষ্টেগনেশ্যন আৰু এইটোৰ এজ লিমিট কিমান হয় বুলি কৈছে 40 to 65 ইয়াৰ্ছ 40 to 65 ইয়াৰ্ছৰ ভিতৰত যিসকল ব্যক্তি হয় তেওঁলোক এই ষ্টেজৰ ভিতৰত আহে এডাল্টছ নিড টু ক্ৰিয়েট অৰ নাৰ্চাৰ থিংছ ডেট উইল আউটলাষ্ট দেম অফেন বাই হেভিং চিলড্ৰেন অৰ ক্ৰিয়েটিং এ পজিটিভ চেঞ্জ ডেট বেনিফিটছ আদাৰ পিপল ছাকচেছ লিডছ টু ফিলিংছ অফ ইউজফুলনেছ এণ্ড একমপ্লিছমেণ্ট ৱাইল ফেইলিয়ৰ ৰিজাল্টছ ইন শ্বেল' ইনভলভমেণ্ট ইন দ্য ৱৰ্ল্ড গতিকে কি বুলি কৈছে যিসকলৰ মানে খুব ভালকৈ ডেভেলপমেণ্ট হৈ আহি থাকে ষ্টেজ বাই ষ্টেজ তেতিয়া কি হয় যিহেতু মানে কি হ'ল নিজৰ আইডেণ্টিটি পালে নিজৰ মানে ফেমিলি এষ্টাব্লিছড কৰিলে তাৰপিছত কি হয় ছাকচেছ পালে আৰু যেতিয়া সফল হয় তেতিয়া কি হয় তেওঁলোকে এটা পজিটিভ চেঞ্জ আনে আৰু নিজকে মানে একমপ্লিছ ফিল কৰে সম্পূৰ্ণ ফিল কৰে আৰু লগতে ইউজফুলনেছ তেওঁলোকৰ যে লাইফটোৰ জীৱনটোৰ কিবা এটা উপযোগিতা আছে সেই কথাষাৰ অনুভৱ কৰে আৰু বেলেগৰ কাৰণে কিবা এটা কৰিব বিচাৰে কিন্তু যেতিয়া ফেইলিয়াৰ্ছ আহে বা মানে খুব ভালদৰে ডেভেলপমেণ্ট নহয় এইটো ষ্টেজত আহি কি কৰে নিজকে মানে একেবাৰে বুজা হিচাপে অনুভৱ কৰিবলৈ লয় যে সমাজখনৰ কাৰণে একো কৰিব নোৱাৰিলে নিজৰ কাৰণে একো কৰিব নোৱাৰিলে তেনেকুৱা এটা অনুভৱ থাকে এতিয়া আহিছোঁ পৰৱৰ্তী ষ্টেজটোলৈ আৰু এৰিক এৰিকছনৰ যিকেইটা ষ্টেজেছ আছে ডেভেলপমেণ্টৰ সেইটোৰ একেবাৰে শেষৰটো ষ্টেজলৈ ইণ্টিগ্ৰিটি ভাৰ্চেছ ডিছপেয়াৰ আৰু এইটো কিমানৰ পৰা হয় বুলি কৈছে 65 years to ডেথ মানে মৃত্যুৰ পৰ্যন্ত মৃত্যুলৈকে গতিকে ইয়াতে কি হয় দ্য ফাইনেল চাইক'ছ'চিয়েল ষ্টেজ অকাৰ্ছ ডিউৰিং অল্ড এজ এণ্ড ইজ ফ'কাছড অন ৰিফ্লেক্টিং বেক অন লাইফ এট দিছ পইণ্ট ইন ডেভেলপমেণ্ট পিপল লুক বেক অন দ্য ইভেণ্টছ অফ দেয়াৰ লাইফছ এণ্ড ডিটাৰমাইন ইফ দে আৰ happy with the life that they lived or if they regret the things they did or did not do. Success at this stage leads to feelings of wisdom while failure results in regret, bitterness and despair. গতিকে কি বুলি কৈছে এইটো আমাৰ একেবাৰে শেষৰটো পৰ্যায় হয় চূড়ান্ত মনোসামাজিক যিটো পৰ্যায় আছে এইটো সময়ত বৃদ্ধ বয়সৰ সময়ত ঘটে আচলতে আৰু জীৱনৰ ওপৰত পুনৰ চিন্তা কৰাত মনোনিৱেশ কৰা হয় গতিকে এইখিনি সময়ত গোটেই জীৱনটো ঘূৰি চায় সৰুৰ পৰা কি কৰিলে কোনটো পৰ্যায়ত কি কৰিলে গোটেইখিনি ঘূৰি চায় বিকাশৰ এইখিনি সময়ত মানুহে নিজৰ জীৱনৰ পৰিঘটনাবোৰলৈ উভতি চাই নিৰ্ণয় কৰে যে তেওঁলোকে জীয়াই থকা জীৱনটোত সুখী থাকিলে নে নাই থকা তেওঁলোকে কৰা কামবোৰৰ বাবে অনুশোচনা কৰিছে নেকি এই পৰ্যায়ত আচলতে সফলতা লাভ কৰিলে জ্ঞানবোধৰ সৃষ্টি হয় মানে উইজডম সৃষ্টি হয় আনহাতে যদিহে বিফলতাৰ ফলত অনুশোচনা তিক্ততা আৰু হতাশাৰ সৃষ্টি হয় গতিকে এতিয়া চাওক মানে একেবাৰে শেষৰ পৰ্যায়ত আহি আমি জীৱনটো কি কৰোঁ পুনৰবাৰ ঘূৰি চাওঁ আচলতে আমি জীৱনটোত কিমান কি কৰিলোঁ আৰু যদিহে আমি চাওঁ আমি বহুত ভাল কাম কৰি আহিলোঁ মানে নিজৰ পৰা যিমানখিনি দিব পাৰোঁ অন্ততঃ আমি বেলেগৰ অপকাৰ কৰা নাই দুই এজনৰ যিমান পাৰোঁ উপকাৰ কৰিলোঁ নিজৰ জীৱনটোক উপভোগ কৰিলোঁ তেতিয়া কি থাকিব এটা ছেটিছফেকশ্যন থাকিব নিজৰ লাইফক লৈ হয় নাই বাৰু এটা ছেটিছফেকশ্যন থাকিব আৰু যদিহে আমি সেইখিনি কৰিব নোৱাৰোঁ নিজলৈ কি থাকিব নিজৰ জীৱনটোক লৈ বিটাৰনেছ থাকিব মই জীৱনটোত একোৱে কৰিব নোৱাৰিলোঁ গোটেই জীৱনটো মোৰ এনেকৈয়ে পাৰ হৈ গ'ল গতিকে তেতিয়া তৃপ্ততা আহে হতাশা আহে আৰু সেইকাৰণে মানুহে আচলতে কয় জীয়াই থকা দিনকেইটা মানুহে খুব ভালদৰে জীয়াই থাকিব লাগে নিজৰ জীৱনটোক উপভোগ কৰিব লাগে আনৰ অন্যায় কৰিব নালাগে আৰু যদি আমি ভালদৰে জীৱনটো জীয়াই থাকিব পাৰোঁ অন্ততঃ মৃত্যুৰ আগমুহূৰ্তত আমি নিজৰ জীৱনটোক যেতিয়া ঘূৰি চাম তেতিয়া আমাৰ অনুশোচনা নাথাকে আমাৰ হতাশা নাথাকে যে জীৱনটোৰ পৰা আমি একো নাপালোঁ গতিকে থকা সময়খিনিতে খুব ভালদৰে কষ্ট কৰিব লাগে আৰু নিজৰ জীৱনটো গঢ়িব লাগে আৰু লগতে নিজৰ পৰিয়ালটো আৰু নিজৰ সমাজখনৰ কাৰণে কিবা এটা অৱদান আগবঢ়াই থৈ যাব লাগে গতিকে এৰিক এৰিকছনৰ যিটো চাইক'ছ'চিয়েল ডেভেলপমেণ্ট থিয়ৰী আছে সেইটো নিশ্চয় আপোনালোকে বুজি পালে যে এটা শিশুৰ একেবাৰে মানে জন্ম হ'বৰ পৰা মৃত্যুৰ পৰ্যন্ত কি হয় ষ্টেজ বাই ষ্টেজ ডেভেলপমেণ্ট হৈ গৈ থাকে যদিহে ভাল এটা পৰিৱেশ পায় মানে বিকাশৰ কাৰণে যিখিনি প্ৰয়োজনীয় বা যিখিনি এছেঞ্চিয়েল আছে সেইখিনি যদি পায় তেতিয়াহ'লে খুব ভালদৰে বিকাশ হয় আৰু যদিহে নাপায় তেতিয়া কি হয় বেয়াকৈ বা নিগেটিভকৈ কি হয় ডেভেলপমেণ্টটো হৈ গৈ থাকে গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু গোটেই কনচেপ্টটো বুজিবলৈ সক্ষম হ'ল আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মই আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়